Hello guys, welcome back to my YouTube channel. This is Javin Ahmed. Aji Novomi. Jaisu Kot. Durga Puja Sabor Kaone Novomi Dinan. Bolok Jai Thaku Aru Apnaloko Ko Dekhao Dhuniya Ke. বলগৰাইছ আমি ধুনিয়াকে যাত্ৰাটো আৰম্ভ কৰোঁ আৰু আপোনালোকেতো থাম্বনেলটো চাই গমেই পাইছে আমি গৈ ক'ত আছোঁ কিন্তু আমি গম পোৱা নাই যে আমি গৈ ক'ত আছোঁ কাৰণ এইটো ডিপেণ্ড কৰিব মালিগাঁও জামৰ ওপৰত হয়তো পাণ্ডু নহ'লে লতাশিল নহ'লে মালিগাঁও জাম আছিল কিন্তু এনেকুৱা জাম নহয় যে গাড়ীখন ৰখি আছোঁ আমি মানুহ দেখিছোঁ আজি বহু মানুহ তো ৰাইজ মানুহ চাওক একদম জনাজীৰ্ণ পৰিৱেশ তো গাড়ীখন অলপ তেল খুৱাই লওঁ যদিও দাম বহুত হৈ আছে তো উপায় নাই মালিগাঁৱত বেছি জাম নাছিল সেইকাৰণে আমি এতিয়া পুৰা লতাশিললৈ গৈ আছোঁ তাতে গৈ কিনে আপোনালোকক দেখাই আছোঁ নৱমীৰ দুৰ্গা পূজা অ' চাই থাকক যিখন কাজিয়া হল ৰাইজ কাজিয়াখন এইকাৰণে হল মানে আগৰ পৰা বাইককেইখন ৰখি আছিল কিন্তু তোমাৰ বেলেগ গাড়ীখন সোমাই দিলে আৰু তাক তেলটো আগতে দিলে তো ইহঁতৰ খং উঠি গ'ল তো সেনেকৈ কাজিয়াটো ষ্টাৰ্ট হৈ গ'ল তো বাইকখন পাৰ্কিঙত থলোঁ আৰু এতিয়া মেইন গেটেৰে যদি সোমাব লাগে আৰু বহুতকেইটা মানে অলপ ঘূৰিব লাগিব সেইকাৰণে শ্বৰ্টকাটত সোমাই আহিলোঁ ফাইনেলি আহি গ'লোঁ লতাশিল আৰু এতিয়া আমি পূজা চাম আৰু আপোনালোকক দেখুৱাই আছোঁ তো এইজনী হ'ল নিশিতা বাহ মোৰ ওৱান অফ মাই ফেভাৰেট এক্ট্ৰেছ আৰু এইজন হ'ল ভগৱান এইজন হ'ল ভগৱান আপুনি লতাশিলত আছে তেনেহ'লে এইটো সুবিধা একদম মিছ নকৰিব তোমাৰ গ'বিলিয়ন এপ্লিকেশ্যনটো ডাউনলোড কৰক তিনিজনে কৰিব লাগিব আৰু ৰেজিষ্টাৰ কৰি দিয়ক তাৰ পৰা আপোনাক দি আছে এটা ক'ল্ড ড্ৰিংকছ এটা দি আছে আৰু এটা ডাঙৰ চিপছৰ পেকেট ঠাণ্ডা এটা পাম আৰু চিপছ এটা পাম দুটা পাম নেকি Thank you.
গাইজ আশা করলো আপনাদের ভিডিওটা চাই ভাল পালে। আপনি যদি নতুনকে চাই আছে তাহলে চ্যানেলটা সাবস্ক্রাইব করে দিব আর লাইক এটা দিয়ে দিব। আর বহুত যাম যদিও দুর্গা পূজার ক্ষেত্রে অল্প বেলেগ। তো নেক্সট ভিডিওত আকো লগ পাম, তেতিয়ালৈকে টাটা বাই বাই।